Hey dosto, welcome আইনাল ব্লগ ইউটিউব চেনেললৈ মই আজি আপোনালোকক দেখুৱাম যে মই এতিয়া বৰ্তমান উপস্থিত আছোঁ তেতেলীয়া ৰেল ষ্টেচনত আৰু এই তেতেলীয়া ৰেল ষ্টেচনৰ পৰাই যাব পাৰি অসমৰ গাতে লাগি থকা বহিৰাজ্য মেঘালয়লৈ আৰু কিদৰে মেঘালয়লৈ এই তেতেলীয়া ষ্টেচনৰ পৰা নিৰ্মাণ কৰি লৈ গৈছে ৰেল লাইন মই দেখুৱাম আজি আপোনালোক এই ভিডিঅ'টোত যে যে পাহাৰখন আছে সেই পাহাৰখনৰ অৰ্থাৎ প্ৰাকৃতিক সৌন্দৰ্যৰ বুকুৰ মাজেৰে টাৰ্নেল অৰ্থাৎ সুৰংগ বনাই নিৰ্মাণ কৰি লৈ যোৱা আছে ৰেল লাইন আহক তেনেহ'লে তাত গৈ কেনে মই ভালকৈ দেখুৱাম কিদৰে টাৰ্নেল বনাই আৰু কেনেকৈ নিৰ্মাণ কৰি লৈ গৈছে ৰেল লাইন বলক তেতিয়াহ'লে তালৈ গৈ থাকোঁ আৰু তাত আৰম্ভ কৰিম ভিডিঅ'টো। এতিয়া মই গৈ আছোঁ সেই পাহাৰখনলৈ। আপোনালোকে দেখিছে যে সেই প্ৰাকৃতিক সৌন্দৰ্য বুকুৰ মাজেৰে সুৰংগ টাৰ্নেল বনাই লৈ যোৱা আছে মেঘালয় যোৱা ৰেল লাইনটো কিদৰে কেনেকৈ নিৰ্মাণ কৰি লৈ গৈছে তাত সমগ্ৰ মই ভিডিঅ'টোত দেখুৱাম আৰু তেতিয়াহ'লে গৈ থাকোঁ তালৈকে। বাপৰে বাপ বহুত কষ্ট কৰি আহি পালোঁ যে গাড়ীলৈ আহিব নোৱাৰি খোজকাঢ়ি আহিলোঁ। গাড়ীলৈ আহিলে বহুত দূৰেদি ঘূৰি আহিব লাগে তাৰ কাৰণে মই খোজকাঢ়ি আহিলোঁ আৰু ভাগৰো লাগিছে আৰু এইখিনিতে মই এতিয়া আগবাঢ়ি গৈ আছোঁ সেই সুৰংগটোলৈ যে অসমৰ প্ৰাকৃতিক বুকুৰ মাজেৰে কিদৰে মেঘালয়লৈ ৰেল লাইন নিৰ্মাণ কৰি লৈ গৈছে আৰু সেই সুৰংগটো সম্পূৰ্ণভাৱে মই দেখুৱাম আজি আৰু যে সুৰংগটো মানে দীঘল আছে 440 মিটাৰ আৰু এই সুৰংগটো নিৰ্মাণ প্ৰায় লাগিছে এবছৰ। মই আহি পালোঁ এতিয়া টাৰ্নেলটোৰ ওচৰত আৰু মই এতিয়া টাৰ্নেলটোৰ ভিতৰত যাম যে এয়া চাওক অসমৰ প্ৰাকৃতিক সৌন্দৰ্যৰ বুকুৰ মাজেৰে কিদৰে নিৰ্মাণ কৰি লৈ গৈছে মেঘালয় যোৱা ৰেল লাইন ভাবিব লগা হ'লে বহুত আচৰিত কথা আৰু এই টাৰ্নেলটোৰ দৈৰ্ঘ্য আছে 540 মিটাৰ আৰু সম্পূৰ্ণ নিৰ্মাণ কৰোঁতে এবছৰতকৈ অধিক সময় লাগিছে মানে কি ক'ম আৰু ইমান কষ্ট কৰি বা ইমান মেহনতকৈ টাৰ্নেলটো বনাইছে আৰু ৰেল লাইনটো নিৰ্মাণ কৰি লৈ গৈছে মেঘালয়লৈ আৰু আমি মেঘালয়লৈ আৰু কেইটামান বছৰৰ পিছত যাব পাৰিম মেঘালয়লৈ আৰু কি ক'ম যে খুবেই ভাল লাগিব ট্ৰেইনত আমি আৰু কেইটামান বছৰ পিছত যাত্ৰা কৰিব পাৰিম মেঘালয়লৈ তাৰ কাৰণে আমি হয়তো আৰু কেইটামান বছৰ অপেক্ষা কৰি ৰৈ থাকিব লাগিব। বলক তেতিয়াহ'লে মই টাৰ্নেলটোৰ ভিতৰলৈ যাওঁ আৰু ভিডিঅ' কৰিম আপোনালোকে চাই থাকিব। এয়া মই দেখুৱাম এইবাৰ টাৰ্নেলটোৰ ভিতৰলৈ আধা জেগালৈ মই যাম আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো। আজিলৈ ভিডিঅ'টো ইমানতে মই সমাপ্ত কৰিলোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিব, লাইক কমেণ্ট দি দিব, তেতিয়া মোৰো ভাল লাগিব আৰু আগলৈ আৰু মই বহুত আকৰ্ষণীয় ভিডিঅ' বনাই লৈ আহিম আপোনালোকৰ মাজলৈ। আজি ইমানতে এৰিলোঁ, বাই।